সকলোকে স্বাগতম জানাইছো মই পার্থ বৰা প্ৰিয় দৰ্শক নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিবলৈ আৰু বেছি দিন নাই উৎকণ্ঠা বাঢ়ি গৈছে ৰাজনৈতিক দলসমূহৰ উৎকণ্ঠাৰ অন্ত পৰিব 4 জুন তাৰিখে অসমৰ বেলিকা এটা অতি প্ৰাসংগিক প্ৰশ্ন অসমৰ মুছলমান সমাজে কেনে এখন চৰকাৰ বিচাৰে বা বিগত সময়ত মুছলমানসকলে কেনে ধৰণে মতদান সাব্যস্ত কৰিলে অসমৰ ৰাজনীতিত অসমৰ মুছলমানসকলৰ নিৰ্ণায়ক ভূমিকাৰ কথা বিভিন্ন সময়ত চৰ্চা লাভ কৰে পৰিসংখ্যাৰ ফালৰ পৰা পৰিসংখ্যাৰ ফালৰ পৰা কিছু বিশ্লেষণ আগবঢ়োৱাৰ প্ৰয়াস কৰিম প্ৰথম কথাটো হৈছে অসমত যি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিল যি সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি বিশেষকৈ মূলতঃ বিজেপিয়ে বিধানসভাত 110খন আসন খিলঞ্জীয়া অসমীয়াৰ কাৰণে বা হিন্দু ভাৰতীয়ৰ কাৰণে সংৰক্ষিত হ'ল বুলি কয় সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত এইটো হৈছে প্ৰথমটো নিৰ্বাচন অনুৰূপ ধৰণে দুখন আসনৰ বাদে আন কেইখন আসন 12খন আসন বিজেপিয়ে দাবী কৰে লোকসভাৰ আসন বিজেপিয়ে দাবী কৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত স্থানীয় লোকৰ কাৰণে সংৰক্ষিত হৈ গ'ল গতিকে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত এইবাৰ মুছলমান সমাজে কেনেদৰে ভোটদান কৰিলে বা তেওঁলোকে কেনে এখন চৰকাৰ বিচাৰে সেয়ে এক ডাঙৰ প্ৰশ্ন বিশ্লেষণ কৰিম প্ৰথমতে 2019 চনৰ কিছু পৰিসংখ্যা আপোনালোকক জনাব বিচাৰিছোঁ এইখন আমাৰ মেজিক ৱাল এই মেজিক ৱালখনত 2014, 2009, 2019ৰ সকলো পৰিসংখ্যা সন্নিৱিষ্ট কৰা আছে সকলো ডেটা সন্নিৱিষ্ট কৰা আছে মুছলমান সমাজৰ ভোটিং পেটাৰ্ণ বিশ্লেষণ কৰিবলৈ আমি কিছু পৰিসংখ্যা দেখুৱাব বিচাৰিছোঁ এইখন অসমৰ মানচিত্ৰ 2014, 2019 চনৰ ফলাফল আমাৰ সন্মুখত আছে NDA বিজেপি নেতৃত্বাধীন NDA অৰ্থাৎ বিজেপিয়ে লাভ কৰিছিল 9খন আসন বিজেপি নেতৃত্বাধীন NDA আৰু ভোট পাইছিল তেওঁলোকে 44.29% সৰ্বভাৰতীয় পৰ্যায়ত বিজেপিৰ বা NDAৰ ভোট আছিলে 39.39% গতিকে অসমৰ বেলিকা বিজেপিয়ে সৰ্বভাৰতীয় পৰ্যায়তকৈ ভাল ফলাফল প্ৰদৰ্শন কৰিছে বিজেপি প্লাছে কাৰণ প্ৰায় 5% অতিৰিক্ত ভোট অধিক ভোট সৰ্বভাৰতীয় পৰ্যায়তকৈ অতিৰিক্ত ভোট বিজেপিয়ে লাভ কৰিবলৈ সক্ষম হৈছিল 2019 চনত ইণ্ডিয়ান আছিল যদিও কংগ্ৰেছ নেতৃত্বাধীন যি এলায়েন্স আছিলে 2019 চনত সেই এলায়েন্সে 3খন আসন পাইছিলে কংগ্ৰেছৰ 3খন আসন আছিলে আৰু ভোট চিৰ আছিলে 35.66% আৰু আদাৰ্ছ আছিল 2% এতিয়া আমি মুছলমানৰ প্ৰসংগত উল্লেখ কৰিছোঁ মুছলমানসকলে কেনেদৰে মতদান সাব্যস্ত কৰিছে চাওঁ আহক মুছলমান মুছলিম ডমিনেটেড ছিটকেইখনত মুছলিম ডমিনেটেড আসনকেইখনত কি ধৰণৰ ফলাফল আছিলে এইকেইখন হৈছে মুছলমান অধ্যুষিত সমষ্টি এইটো ধুবুৰী সমষ্টি তাৰপিছত দেখুওৱা হৈছে বৰপেটা সমষ্টি নগাঁও সমষ্টি আৰু কৰিমগঞ্জ সমষ্টি ক'ত কিমান মুছলিম পপুলেশ্যন এতিয়া আছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত আছে সকলো বিশ্লেষণ আগবঢ়াম চাওক 2019 চনত মুছলমান অধ্যুষিত সমষ্টিসমূহত 2খন আসন বিজেপিয়ে লাভ কৰি 2খন আসন কংগ্ৰেছে লাভ কৰিছিলে মুছলমান অধ্যুষিত সমষ্টিত 2খন আসন কংগ্ৰেছে লাভ কৰিছিল তাৰে এখন হৈছে বৰপেটা আনখন হৈছে নগাঁও প্ৰদ্যুৎ বৰদলৈ আৰু আব্দুল ৰেজাক NDA মুছলমান অধ্যুষিত অঞ্চলত NDA লাভ কৰিছিল 1খন আসন NDA 1খন আসন লাভ কৰিছিল কিন্তু ভোট শ্বেয়াৰ মন কৰক কংগ্ৰেছতকৈ বিজেপি কংগ্ৰেছ প্লাছতকৈ বিজেপি প্লাছৰ ভোট শ্বেয়াৰ বেছি আছিল মুছলমান অধ্যুষিত অঞ্চলসমূহত গতিকে সেয়া আছিল পৰিসংখ্যা আৰু যদি আমি আৰু অতিৰিক্তভাৱে ফিল্টাৰ কৰোঁ মুছলমানৰ জনসংখ্যা 20%তকৈ অধিক থকা সমষ্টিসমূহত ভোটিং পেটাৰ্ণ কেনেকুৱা আছিলে বা কিমান ভোট কংগ্ৰেছ প্লাছ আৰু বিজেপি প্লাছে লাভ কৰিছিলে 20%তকৈ অধিক মুছলমান জনসংখ্যা থকা অসমত সমষ্টি 9টা এইকেইটা সমষ্টি মন কৰক এইকেইটা সমষ্টি কলিয়াবৰ তাৰপিছত নগাঁও তাৰপিছত তেতিয়াৰ মঙ্গলদৈ সমষ্টি এতিয়াৰ দৰং ওদালগুৰি সমষ্টি তাৰপিছত এইটো হৈছে কোকৰাঝাৰ সমষ্টি তাৰপিছত বৰপেটা সমষ্টি গুৱাহাটী সমষ্টি শিলচৰ আৰু কৰিমগঞ্জ সমষ্টি আৰু তাৰপিছত ধুবুৰী সমষ্টি এই 9টা সমষ্টিত বিজেপি প্লাছে লাভ কৰিছিল 4খন আসন আৰু তেওঁলোকৰ যি ভোট শ্বেয়াৰ আছিল সেয়া আছিলে প্ৰায় 38% ইয়াৰ বিপৰীতে কংগ্ৰেছ প্লাছে লাভ কৰিছিল 3খন আসন আৰু তেওঁলোকৰ ভোট শ্বেয়াৰ কম আছিলে 37.117% আছিল গতিকে মুছলমানৰ জনসংখ্যা 50%তকৈ অধিক থকা সমষ্টিসমূহতো বিজেপি প্লাছৰ ভোট শ্বেয়াৰ বেছি আছিলে মুছলমানৰ জনসংখ্যা 20%তকৈ অধিক থকা সমষ্টিসমূহতো বিজেপিৰ ভোট শ্বেয়াৰ বেছি আছিলে ইয়াৰ পৰা বিশ্লেষণ এটাই ওলাই পৰিব পাৰে এই মুছলিম অধ্যুষিত সমষ্টিসমূহত আইডাৰ পোলাৰাইজেশ্যন হৈছে হিন্দুসকলে একধৰণে ভোট কৰিছে বা হিন্দুসকলে বিজেপিক ভোট কৰিছে বা মুছলমানসকলে একধৰণে ভোট কৰিছে এক বিশ্লেষণ আগবঢ়াব পাৰি নতুবা মুছলমানসকল বিজেপিৰ প্ৰতি আকৰ্ষিত হৈছে দুটাই ইনফাৰেঞ্চ আমি ড্ৰ কৰিব পাৰোঁ প্ৰথমটো হৈছে মুছলমান অধ্যুষিত অঞ্চলসমূহত বিজেপি প্লাছৰ ভোট শ্বেয়াৰ অধিক হোৱাৰ এটা কাৰণ থাকিব পাৰে পোলাৰাইজেশ্যন আনটো কাৰণ হ'ব পাৰে মুছলমান জনসংখ্যাই
পছন্দ কৰিছে বিজেপিক বা বিজেপিক বিজেপিক ভোট প্ৰদান কৰিছে। এতিয়া আমি কিছু পৰিসংখ্যাৰে বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিম, কিছু পৰিসংখ্যাৰে বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিম অসমৰ মুছলমানসকলে কেনে এখন চৰকাৰ বিচাৰে সেই প্ৰশ্নটোৰ উত্তৰ দিবলৈ। অসমত আজিৰ তাৰিখত যদিওবা চেঞ্চাছ হোৱা নাই, আজিৰ তাৰিখত অসমত প্ৰজেক্টেড জনসংখ্যাটো হৈছে, এইফালৰ পৰা চাওক প্ৰজেক্টেড জনসংখ্যাটো আছে 3.5 CR। অসমত এইটো হৈছে প্ৰজেক্টেড জনসংখ্যা, যদিওবা 2021 চনত চেঞ্চাছ নহ'ল। ইয়াৰে মুছলমানৰ জনসংখ্যা হৈছে অসমত আজিৰ তাৰিখত 1.4 crore, প্ৰজেক্টেডহে দেই, প্ৰজেক্টেড জনসংখ্যা। আৰু ইয়াৰে অৰ্থাৎ আজিৰ তাৰিখত অসমত 40% মুছলমান ধৰ্মাৱলম্বী লোক। গতিকে ইয়াৰ পৰা আমি ক'ব পাৰোঁ মুছলমান ধৰ্মাৱলম্বী লোকসকলে অসমত ৰাজনৈতিকভাৱে গুৰুত্বপূৰ্ণ এক প্ৰভাৱ বিস্তাৰ কৰিব পাৰে। যদিওবা 2011 চনৰ চেঞ্চাছ, এই চেঞ্চাছৰ মতে অসমত মুছলমানৰ জনসংখ্যা আছিল প্ৰায় 1 কোটি, আৰু এই সেই জনসংখ্যা আছিল সৰ্বমুঠ জনসংখ্যাৰ 34%। কিন্তু যিহেতু 2021 চনত জনসংখ্যা জনগণনা নহ'ল, আমাৰ হাতত এটা প্ৰজেক্টেড ফিগাৰ আছে, সেই প্ৰজেক্টেড ফিগাৰটোৰ পৰা আমি ক'ব পাৰোঁ অসমত মুছলমানৰ জনসংখ্যা 40% আৰু পৰিসংখ্যাটো হৈছে 1.4 কোটি। এতিয়া বিভিন্ন সময়ত কোৱা হয় এই 1.4 কোটি জনসংখ্যাই অসমত ৰাজনৈতিকভাৱে বিভিন্ন সময়ত বিভিন্ন যোৱা 4টা দশকৰ পৰা বা 5টা দশকৰ পৰা প্ৰভাৱ বিস্তাৰ কৰি আছে। বুৰঞ্জী যদি আমি পৃষ্ঠা লুটিয়াওঁ, মন কৰিব, বুৰঞ্জী যদি পৃষ্ঠা লুটিয়াওঁ, 1901 চনত অসমত মুছলমানৰ জনসংখ্যা আছিলে 3 লাখ, 3 লাখ আছিলে মুছলমানৰ জনসংখ্যা। পিছৰটো যিটো জনগণনা হৈছিল ব্ৰিটিছ চৰকাৰৰ 1911 চনত, তেতিয়া অসমত মুছলমানৰ জনসংখ্যা হ'লগৈ প্ৰায় 6 লাখ, অৰ্থাৎ 100% গ্ৰ'থ, ডাবল হ'লগৈ, দুগুণ হ'লগৈ, 100% গ্ৰ'থ। আৰু সেইকাৰণে বুৰঞ্জীবিদে ক'ব বিচাৰে অসমত যি বংগমূলীয় মুছলমানৰ প্ৰব্ৰজন, সেই প্ৰব্ৰজন সৰ্বাধিক ঘটিছিলে এই 10টা বছৰতে। ইয়াৰ বিভিন্ন কাৰণ হ'ব পাৰে, 1905 চনত বংগভংগ হৈছিল, বংগৰ পাৰ্টিশ্যন হৈছিল, পাৰ্টিশ্যন অফ বেংগল, যেতিয়া অসমক পূৰ্ববংগৰ সৈতে সন্নিৱিষ্ট কৰি লগলগাই এক ব্ৰিটিছে ৰাজ্য গঠন কৰিছিল, আৰু সেই সময়ত কিছু বছৰৰ কাৰণে 5-6 বছৰৰ কাৰণে অসমৰ ৰাজধানী ঢাকা হৈছিলগৈ। সি এক বুৰঞ্জীৰ বিষয়, কিন্তু আমি মূল প্ৰশ্নটোলৈ পুনৰ আহিছোঁ, অসমৰ মুছলমানসকলে কেনে এখন চৰকাৰ বিচাৰে আৰু ৰাজনৈতিকভাৱে তেওঁলোকে কিমান প্ৰভাৱ বিস্তাৰ কৰিছে, সেই পৰিসংখ্যাটোলৈ যদি চাওঁ আমি, অসমত আজিৰ তাৰিখত অসমত 11খন জিলাত মুছলমানৰ জনসংখ্যা 50%তকৈ অধিক, বৰপেটা 70%, চাউথ চালমৰা প্ৰায় 98%, অনুৰূপ ধৰণে ধুবুৰী প্ৰায় 80%, মৰিগাঁও 52%, এইধৰণে অসমত 11খন এনেধৰণৰ জিলা আছে। হাইলাকান্দিৰ যদি কথা ক'বলৈ যোৱা যায়, হাইলাকান্দিত প্ৰায় 60%, এনেধৰণে 35খন জিলাৰ অসমত প্ৰায় 11খন জিলা আছে যিকেইখন জিলাত মুছলমানৰ জনসংখ্যা 50%তকৈ পৰা 98%, চাউথ চালমৰাত প্ৰায় 98% মুছলমানৰ জনসংখ্যা। এতিয়া মুছলমান বিধায়ক এছেম্বলিত কিমান আছে, মুছলমান বিধায়ক আজিৰ তাৰিখত 2021 চনৰ যি নিৰ্বাচন হৈছিল, সেই 2021 চনৰ নিৰ্বাচনত মুছলমান বিধায়ক জয়ী হৈ আহিছিলে 31জন, 126জনৰ 31জন জয়ী হৈ আহিছিলে। বিজেপি শাসক দলৰ বিজেপি প্লাছৰ কিন্তু এজনো মুছলমান বিধায়ক জয়ী হৈ অহা নাছিলে 2021 চনৰ বিধানসভা নিৰ্বাচনৰ কথা কৈ আছোঁ। আৰু এইটো হৈছে 1983 চনক যদি বাদ দিওঁ, স্বাধীনতাৰ পিছত সৰ্ববৃহৎ পৰিসংখ্যা, 1983 চনক বাদ দিলে 2021 চনৰ এই 31ৰ পৰিসংখ্যাটো হৈছে স্বাধীনতাৰ পিছত সৰ্ববৃহৎ পৰিসংখ্যা। 1983 চনত জয়ী হৈ আহিছিল 31জন MLA, আৰু 1983 চনৰ নিৰ্বাচনটো যিহেতু আছুৱে বয়কট কৰিবলৈ কৈছিলে সেই বিধানসভা নিৰ্বাচনটো, যদিওবা হিতেশ্বৰ শইকীয়া প্ৰধানমন্ত্ৰী হৈছিলে, 31জন জিকি আহিছিল, কাৰণ সেই সময়ত প্ৰতিদ্বন্দ্বী নাছিলে, নিৰ্বাচনটো বয়কট কৰা হৈছিলে, বিভিন্ন বিধানসভা সমষ্টিত 20% অধিক ভোট হোৱা নাছিলে, গতিকে সেই নিৰ্বাচনটোত 31জন জয়ী হৈ আহিছিলে। আৰু তাৰপিছত 2021 চনৰ নিৰ্বাচনটোত 31জন জয়ী হৈ আহিছে, 126জনৰ 31জন, আমাৰ হাতত এইটো ফিগাৰ আছে। আৰু পপুলেশ্যন হৈছে অসমৰ জনসংখ্যা 40% হৈছে মুছলমান। এতিয়া বিজেপিয়ে দাবী কৰে
সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি তেওঁলোকে বিজেপিয়ে দাবী কৰে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি যদিও বা সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰিছিলে নিৰ্বাচন আয়োগে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি অসমত 126টাৰ 110টা 10খন আসন পৰোক্ষভাৱে খিলঞ্জীয়া মুছলমান আৰু হিন্দু ভাৰতীয়ৰ কাৰণে সংৰক্ষিত কৰি ৰখা হ'ল অৰ্থাৎ 110টা সমষ্টিত মুছলমানৰ যি জনসংখ্যা সেই জনসংখ্যা 50% কমাই দিয়া হ'ল সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰি সমষ্টিসমূহক পুনৰ নিৰ্ধাৰিত কৰি কমাই দিয়া হ'ল আৰু এই সমষ্টিসমূহত যিহেতু খিলঞ্জীয়া অসমীয়া আৰু হিন্দু ভাৰতীয়ৰ জনসংখ্যা 50% অধিক গতিকে এই সেই সমষ্টিকেইটাত নিৰ্ণায়ক ভূমিকা মুছলমানে ল'ব নোৱাৰিব বুলি বিজেপিয়ে দাবী কৰে ইয়াৰ বিপৰীতে 22টা সমষ্টি এনেভাৱে নিৰ্ধাৰিত কৰা হ'ল 22টা সমষ্টিত মুছলমানৰ জনসংখ্যা সমষ্টি নিৰ্ধাৰণৰ যোগেদি 50% অধিক কৰি দিয়া হ'ল আৰু এই 22টা সমষ্টি মুছলমানক এৰি দিয়া হ'ল এই 22টা সমষ্টিৰ পৰা 100% 22জন মুছলমান বিধায়ক জয়ী হৈ আহিব পাৰিব এনেধৰণৰ ব্যৱস্থা কৰা হ'ল আৰু এই ব্যৱস্থা বা এই ধাৰণা বা এই ব্যৱস্থা বা এই ধাৰণাৰ ভেটি হৈছে এনে এক ৰাজনৈতিক ধাৰণা সেইটো হৈছে মুছলমানসকলে মুছলমান প্ৰাৰ্থীকে ভোট দিব হিন্দুসকলে হিন্দু প্ৰাৰ্থীকে ভোট দিব অৰ্থাৎ ছেপাৰেট ব্ৰিটিছৰ সময়ত যি ছেপাৰেট ইলেক্টৰেট ব্যৱস্থা আছিলে মুছলমানসকলৰ কাৰণে বেলেগ এক সমষ্টি হিন্দুসকলৰ কাৰণে বেলেগ এক সমষ্টি সেই অনুৰূপ ধৰণৰ সেই ব্যৱস্থাৰে যেন প্ৰৱৰ্তন হ'ল অসমত এই বুলিও বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে মুছলমানসকলে হিন্দু প্ৰতিনিধি নিৰ্বাচিত নকৰাৰ এই ধাৰণা বা হিন্দুসকলে মুছলমান প্ৰতিনিধি প্ৰেৰণ নকৰাৰ এই যি ব্যৱস্থা এই ব্যৱস্থাৰ গণতন্ত্ৰ পৰিপন্থী বুলিও বিভিন্নজনে ক'ব খোজে আৰু ইয়াৰ বিপৰীতে এতিয়া এই সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি এই কাম কেনেকৈ কৰা হ'ল 110টা সমষ্টি খিলঞ্জীয়া 110টা সমষ্টিত খিলঞ্জীয়া অসমীয়া বা হিন্দু ভাৰতীয় নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব পাৰিব এই ব্যৱস্থা কৰা কেনেকৈ হ'ল প্ৰথমতে কৰা হ'ল যিসমূহ নন মুছলিম যিসমূহ ডিষ্ট্ৰিক্ট যিসমূহ জিলাত মুছলমানৰ জনসংখ্যা কম সংখ্যা লঘু আৰু হিন্দুৰ জনসংখ্যা সংখ্যাগুৰু সেই জিলাসমূহত বিধানসভাৰ আসনৰ সংখ্যা বৃদ্ধি কৰা হ'ল প্ৰথম এক ব্যৱস্থা দ্বিতীয়টো হৈছে যিসমূহ তিনিটা এনে সমষ্টি আছিল যি তিনিটা সমষ্টিত আজি বহুবাৰ বহু বছৰ ধৰি মুছলমান এম এল এ জয়ী হৈ আহিছে সেই তিনিটা সমষ্টি এছ চি আৰু এছ টিৰ কাৰণে সংৰক্ষিত কৰি ৰখা হ'ল আৰু এছ চি আৰু এছ টিৰ কাৰণে সংৰক্ষিত কৰি ৰখাৰ পিছত সেই সমষ্টিকেইটাৰ পৰা মুছলমান জয়ী হৈ অহাৰ যি অৱকাশ সেই অৱকাশ নোহোৱা হ'ল কাৰণ মুছলমানসকলৰ মাজত এছ টি আৰু এছ চিৰ বিভাজনটো নাই সেই তেনেধৰণে সমষ্টিকেইটাৰ পুনৰ নিৰ্ধাৰণ কৰা হ'ল আৰু যিসমূহ মুছলমান অধ্যুষিত জিলা সেইসমূহ জিলাত সমষ্টিৰ সংখ্যা বৃদ্ধি কৰা নহ'ল বৰঞ্চ সমষ্টিৰ সংখ্যা কমাই দিয়া হ'ল কাৰণ 126টাই সমষ্টি থাকি গ'ল সমষ্টিৰ সংখ্যা বৃদ্ধি নহ'ল সমষ্টিবোৰৰ সীমাহে পুনৰ নিৰ্ধাৰিত কৰা হ'ল সেইধৰণে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হ'ল এতিয়া আমি লোকসভা নিৰ্বাচনৰ যদি বিষয়টো উল্লেখ কৰোঁ লোকসভা নিৰ্বাচনত তৃতীয়টো পৰ্যায়ত যিকেইটা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছিল সেইকেইটা সমষ্টিত আমি মুছলমানৰ জনসংখ্যা কিমান চাই লওঁ আহক যিকেইটা সমষ্টিত মুছলমানৰ জনসংখ্যা বৃদ্ধি হৈছিল সেইকেইটা সমষ্টিত মুছলমানৰ জনসংখ্যা চাই লওঁ আহক তৃতীয়টো পৰ্যায়ত কৰিমগঞ্জত লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল কৰিমগঞ্জত মুছলমানৰ যি পাৰ্চেণ্টেজ 60% মুছলমান তৃতীয় পৰ্যায়ত য'ত য'ত নিৰ্বাচন অনুষ্ঠিত হৈছিল তাৰপিছত শিলচৰলৈ আহোঁ শিলচৰৰ 40% মুছলমান তাৰপিছত আহোঁ গুৱাহাটী সমষ্টিত প্ৰায় 25% সংখ্যালঘু লোক অৰ্থাৎ মুছলমান সম্প্ৰদায়ৰ লোক তাৰপিছত বৰপেটালৈ আহোঁ বৰপেটাত 35% সংখ্যালঘু লোক তাৰপিছত আহোঁ ধুবুৰীত যদি প্ৰসংগ উল্লেখ কৰা হয় ধুবুৰীত 85% সংখ্যালঘু অৰ্থাৎ মুছলমান লোক তাৰপিছত আহোঁ আমি দৰং ওদালগুৰিত 30% সংখ্যালঘু লোক তৃতীয় পৰ্যায়ৰ নামনি অসম আৰু মধ্য অসমৰ এই সমষ্টিকেইটাত এই ধৰণে মুছলমান জনসংখ্যা আছে ইয়াৰে শিলচৰ সমষ্টিটো যিহেতু এছ চিৰ কাৰণে সংৰক্ষিত কৰা হ'ল এই সমষ্টিটোৰ পৰা মুছলমান সাংসদ জয়ী হৈ অহাৰ অৱকাশ নাই কৰিমগঞ্জ সমষ্টিটোৰ পৰা মুছলমান সাংসদ জয়ী হৈ আহিব কাৰণ মূল যুঁজখন 3জন মুছলমান প্ৰাৰ্থীৰ মাজতে হৈছে আৰু 60% মুছলমান জনসংখ্যা গুৱাহাটীত 25% মুছলমানে যদি একেধৰণে ব্লক ভোট কৰে তেতিয়া তেওঁলোকে নিৰ্ণায়ক ভূমিকা পালন কৰিব এতিয়া থাকিলে বৰপেটা আৰু ধুবুৰীৰ প্ৰসংগটো বিগত সময়তো আমি উল্লেখ কৰিছোঁ
ধুবুৰী আৰু বৰপেটাক ডিলিমিটেশ্যনৰ সকলোতকৈ বেছি প্ৰভাৱ এই দুটা সমষ্টিত পৰিলে। বৰপেটাৰ বহুকেইটা সমষ্টি বিধানসভা সমষ্টি, বৰপেটা লোকসভাৰ বহুকেইটা বিধানসভা সমষ্টি গৈ সংলগ্ন কৰা হ'ল ধুবুৰী বিধানসভা সমষ্টিত। মন কৰিব, বৰপেটাৰ পৰা 7.84 লাখ প্ৰায় 8 লাখ বৰপেটাৰ পূৰ্বৰ বৰপেটাৰ ভোটাৰক লৈ যোৱা হ'ল, স্থানান্তৰ কৰি দিয়া হ'ল, জিঅ'গ্ৰাফিকেলি নহয় ভোটাৰ তালিকাত স্থানান্তৰ কৰি দিয়া হ'ল ধুবুৰী সমষ্টিত। আৰু সেইকাৰণে ধুবুৰী সমষ্টিৰ আজিৰ তাৰিখত ভোটাৰৰ সংখ্যা হ'লগৈ প্ৰায় 27 লাখ, সমগ্ৰ ভাৰতবৰ্ষৰ এটা অন্যতম ডাঙৰ সমষ্টি। য'ত ডিফু সমষ্টিত ভোটাৰৰ সংখ্যা 8 লাখ, ধুবুৰী সমষ্টিত হ'লগৈ 27 লাখ, অৰ্থাৎ 3তকৈ অধিক ডিফু সমষ্টি সোমাই থাকিলে ধুবুৰী সমষ্টিত। আৰু ইয়াৰ কাৰণটো হৈছে বৰপেটা সমষ্টিৰ সংখ্যালঘু ভোটাৰৰ সংখ্যা কমাই দিয়া। পূৰ্বতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্বে বৰপেটা সমষ্টিত সংখ্যালঘু মুছলমান লোক আছিলে 50% অধিক। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত বৰপেটাত সংখ্যালঘু ভোটাৰৰ সংখ্যা, মুছলমান ভোটাৰৰ সংখ্যা হ'লগৈ 35%। আৰু সেইকাৰণেই শাসক দলে দাবী কৰে বৰপেটাত এনেধৰণে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি বৰপেটা লোকসভা সমষ্টিটো সৰ্বকালৰ কাৰণে মুছলমানৰ নিৰ্ণায়ক ভূমিকাৰ যি প্ৰভাৱ বা মুছলমানৰ প্ৰভাৱ বা মুছলমানৰ নিৰ্ণায়ক ভূমিকাৰ পৰা মুক্ত কৰা হ'ল। ধুবুৰীত চাওক 85% মুছলমান জনসংখ্যা আৰু সকলোতকৈ ডাঙৰ এটা সমষ্টি, যিটো সমষ্টিত মূল যুঁজখন হৈছে মূলতঃ ৰকিবুল হুছেইন, বদৰুদ্দিন আজমল আৰু অসম গণ পৰিষদৰ প্ৰাৰ্থীজনৰ মাজত, জাভেদ ইছলামৰ মাজত। আৰু ইয়াৰ পৰাও মুছলমান এজন প্ৰতিনিধি জয়ী হৈ আহিব। অৰ্থাৎ এক প্ৰকাৰ ক'বলৈ গ'লে বাকীকেইটা সমষ্টি ৰক্ষা কৰাৰ স্বাৰ্থত দুটা সমষ্টিত মুছলমানক ৱাক অভাৰ দিয়া হ'ল। এটা হৈছে কৰিমগঞ্জ সমষ্টি আৰু এটা হৈছে ধুবুৰী সমষ্টি। ইয়াৰ বিপৰীতে দৰং ওদালগুৰিত কিন্তু 30% মুছলমানৰ জনসংখ্যা। দৰং ওদালগুৰিত মূল যুঁজখন যদিও কংগ্ৰেছ বিজেপিৰ হিন্দু প্ৰাৰ্থীৰ মাজত হৈছে, দিলীপ শইকীয়া আৰু ৰাজবংশীৰ মাজত হৈছে, কিন্তু এওঁলোকে যদি একেধৰণে মতদান কৰে, এজন প্ৰাৰ্থীকে মতদান কৰে অৰ্থাৎ ব্লক ভোট কৰে, এই 30% কিন্তু নিৰ্ণায়ক ভূমিকা ল'ব পাৰিব। দৰং ওদালগুৰিত মুঠ ভোটাৰৰ সংখ্যা 21 লাখ, 21 লাখৰ ভিতৰত যদি এই 30% 21 লাখৰ ভিতৰত যদি এই প্ৰায় 6 লাখ ভোটাৰে নিৰ্ণায়ক ভূমিকা পালন কৰে, ক্ষমা কৰিব, 6 লাখ ভোটাৰে যদি নিৰ্ণায়ক ভূমিকা যদি একধৰণে ভোট প্ৰদান কৰে, এই 6 লাখ পপুলেশ্যন, দৰং ওদালগুৰি 6 লাখ সংখ্যাগুৰু লঘু লোক কিন্তু লোকে কিন্তু নিৰ্ণায়ক ভূমিকা এটা পালন কৰিব পাৰিব। কিন্তু যদি আমি কৰিমগঞ্জৰ বিশ্লেষণ কৰোঁ, কৰিমগঞ্জত যদি এই 60% মুছলমান লোকে একেধৰণে মতদান কৰে, মই আগতেও কৈছোঁ এতিয়াও কৈছোঁ, নিৰ্ণায়ক ভূমিকা এই 60% ভোটাৰে পালন কৰিব পাৰিব। কিন্তু ইয়াতে ত্ৰিকোণীয় প্ৰতিদ্বন্দ্বিতা যিহেতু হৈছে, তাৰে দুজন ত্ৰিকোণীয় তিনিজন প্ৰাৰ্থীৰ মাজত দুজন প্ৰাৰ্থী হৈছে কংগ্ৰেছ আৰু AIUDF, আৰু এওঁলোকৰ মাজত, এই দুটা দলৰ মাজত মুছলমান ভোট বিভাজিত হ'ব বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে। অনুৰূপ ধৰণে ধুবুৰীটো ত্ৰিকোণীয় যুঁজখন হৈছে, আৰু তাৰে ত্ৰিকোণীয় যুঁজখনত এজন হৈছে অগপৰ প্ৰাৰ্থী, আনজন হৈছে AODFৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল, আৰু আনজন হৈছে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন। গতিকে ইয়াতো ধুবুৰীটো AODF আৰু কংগ্ৰেছৰ মাজত ভোট বিভাজন হোৱাৰ সম্ভাৱনা আছে। ইয়াতে আমি নগাঁও সমষ্টিটোৰ কথা উল্লেখ নকৰিলোঁ। নগাঁও সমষ্টিটো এটা গুৰুত্বপূৰ্ণ সমষ্টি। নগাঁও সমষ্টিটোৰ বিষয়েও কিছু কথা উল্লেখ কৰি আমি এই বিশ্লেষণৰ অন্ত পেলাম। আমি বিশ্লেষণ কৰিব বিচাৰিছোঁ অসমৰ মুছলমান সমাজে কেনে এখন চৰকাৰ বিচাৰে, অসমৰ মুছলমান সমাজ বিজেপিৰ প্ৰতি আকৰ্ষিত হৈছে নেকি, সেই এক প্ৰাসংগিক প্ৰশ্ন। সেই প্ৰশ্নটোৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। নগাঁও সমষ্টিটোৰ আমি বিশ্লেষণো আগবঢ়াব বিচাৰিছোঁ। নগাঁও সমষ্টিটোত সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত মুছলমানৰ জনসংখ্যা 50% কাৰণ নগাঁও সমষ্টিটোত চামগুৰি, ঢিং আৰু ৰূপহিয়াত সংযুক্ত কৰা হ'ল, আৰু সংযুক্ত কৰি নগাঁও সমষ্টিটোত মুছলমানৰ জনসংখ্যা 50% অধিক কৰি দিয়া হ'ল। আজিৰ তাৰিখত প্ৰায় 18 লাখমান নগাঁৱৰ ভোটাৰ আছে। তাৰে প্ৰায় 11 লাখ মুছলমান আৰু প্ৰায় 7 লাখ হিন্দু ভোটাৰ্ছ। গতিকে এওঁলোকে এই 11 লাখ যদি নগাঁৱৰ ভোটাৰে একেধৰণে ব্লক ভোট প্ৰদান কৰে, তেতিয়া এওঁলোকে নিৰ্ণায়ক ভূমিকা পালন কৰিব। আৰু এইসকল ভোটাৰৰ সহায়তে প্ৰদ্যুৎ বৰদলৈয়ে
প্ৰবল প্ৰত্যাহ্বান থকাৰ সত্ত্বেও তেওঁ জয়ী হৈছিল বুলি বিভিন্নজনে ক'ব খোজে। নগাঁৱৰ মন কৰিব, 2019 চনত নগাঁৱৰ ফলাফল খুব মন কৰিবলগীয়া আছিলে। 2019 চনৰ ফলাফল, 2019 চনত প্ৰদ্যুৎ বৰদলৈয়ে জয়ী হোৱাৰ মাৰ্জিন আছিলে 16,000, মাত্ৰ 16,000। যিটো সমষ্টিত 18 লাখ ভোটাৰ্ছ আছে সেই সমষ্টিটোত মাৰ্জিন মাত্ৰ 16,000, কিন্তু প্ৰদ্যুৎ বৰদলৈ লাভ কৰিছিল প্ৰায় 49% ভোট। 2019 চনত মূল যুঁজখন বিজেপি আৰু কংগ্ৰেছৰ মাজত হৈছিলে, অৰ্থাৎ কংগ্ৰেছ বিজেপি প্ৰদ্যুৎ বৰদলৈ যদি 49% ভোট পাইছে, বিজেপিৰ যিজন প্ৰাৰ্থী সেই প্ৰাৰ্থীজনেও প্ৰায় 49% বা 48% চামথিং ভোট পাবলৈ সক্ষম হৈছিলে, কাৰণ ভোট মাৰ্জিন চাওক প্ৰায় 16,000। কিন্তু 2019 চনত AIUDFৰ প্ৰাৰ্থী নাছিলে। এইবাৰ যদিও নগাঁও সমষ্টিটোত 60% মুছলমান ভোটাৰ, কিন্তু মূল যুঁজখন মূলতঃ প্ৰদ্যুৎ বৰদলৈ, কংগ্ৰেছৰ ধিঙৰ বিধায়ক আমিনুল ইছলাম AIUDFৰ আৰু বিজেপিৰ সুৰেশ বৰাৰ মাজত হৈছে। এই যি 60% নগাঁও সমষ্টিত ভোট, এই মুছলমানসকলৰ ভোট, ৰাজনৈতিক বিশ্লেষকসকলৰ মতে কংগ্ৰেছ আৰু AIUDFৰ মাজত বিভক্ত হৈ পৰাৰো সম্ভাৱনা আছে। তেনেস্থলত কোনে সেই হাঁহি মাৰিব সেয়া আমি 4 তাৰিখে গম পাম। এতিয়া মূল কথাটো, মূল প্ৰশ্নটো আছিল বিজেপি অসমৰ মুছলমান সমাজে কেনে এখন চৰকাৰ বিচাৰে। বিগত সময়ত আমি দেখা পাইছিলোঁ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন ৰাজহুৱা মঞ্চত কৈছিলে তেওঁলোকক সংখ্যালঘু লোকৰ ভোট নালাগে, অৰ্থাৎ পূৰ্ববংগীয় মূলৰ লোকৰ ভোট নালাগে। কিন্তু এইবাৰ দেখা পোৱা গ'ল অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পূৰ্ববংগীয় মূলৰ লোকৰ অধ্যুষিত অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলালে, তেওঁলোকৰ পৰা ভোট বিচাৰিলে। আৰু মুখ্যমন্ত্ৰীয়ে ক'ব বিচাৰে, সেই যি ধাৰণা, ভুল ধাৰণা মুছলমানসকলৰ মাজত আঁতৰিছে। ভুল ধাৰণাটো কি? ভুল ধাৰণাটো হৈছে বিজেপি এণ্টি মুছলিম বুলি। বিজেপিয়ে যিমানখিনি কাম ৱেলফেয়াৰৰ স্কীম বা যিমানখিনি জনকল্যাণমুখী কাম হিন্দুৰ কাৰণে কৰিছে, সিমানখিনি কাম মুছলমানৰ কাৰণেও কৰিছে। যি চাকৰিৰ তালিকা ওলায়, গণি গণি 1 লাখ চাকৰি, সেই 1 লাখ চাকৰিৰ 34% মুছলমানসকলেও পাইছে। গতিকে তেনেস্থলত মুছলমানসকল আকৰ্ষিত হৈছে বিজেপিৰ প্ৰতি, আৰু যিহেতু মুছলমানসকলৰ কাৰণে জনকল্যাণমুখী কাম কৰা হৈছে, তেনেস্থলত মুছলমানসকলৰ পৰা ভোট বিচৰাটো কোনো ধৰণৰ অপৰাধ নহয় বুলি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত কৈছে। গতিকে 4 তাৰিখে গম পোৱা যাব অসমৰ মুছলমানসকলে কেনেদৰে ভোট প্ৰদান কৰিছে। কিন্তু সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত, যিহেতু এইটো হৈছে প্ৰথমটো নিৰ্বাচন, এই নিৰ্বাচনত মুছলমানে কিমান প্ৰভাৱ বিস্তাৰ কৰিব পাৰিব অসমত ৰাজনৈতিকভাৱে, সেয়া 4 জুনৰ নিৰ্বাচনৰ যি ফলাফল, সেই ফলাফলত গম পোৱা যাব। পুনৰ কৈছোঁ, সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি শাসক দলে ক'ব বিচাৰে 22টা বিধানসভা সমষ্টি সংৰক্ষিত কৰা হ'ল পৰোক্ষভাৱে হিন্দু ভাৰতীয়ৰ কাৰণে আৰু খিলঞ্জীয়া মুছলমানৰ কাৰণে। অনুৰূপ ধৰণে প্ৰায় 10ৰ পৰা 12টা লোকসভা সমষ্টি, 14টাৰ 11টা লোকসভা সমষ্টি হিন্দু ভাৰতীয় আৰু খিলঞ্জীয়া অসমীয়াৰ কাৰণে সংৰক্ষিত, পৰোক্ষভাৱে সংৰক্ষিত কৰা হ'ল বুলি শাসক দলে দাবী কৰে। সমষ্টি পুনৰ নিৰ্ধাৰণ সেই ধৰণেই কৰা হ'ল। সমষ্টিসমূহত অধিকাংশ সমষ্টিত যাতে হিন্দু সংখ্যাগুৰু হয় আৰু সংখ্যাগুৰু হৈ নিৰ্ণায়ক ভূমিকা পালন কৰিব পাৰে, সেই তাৰে নিশ্চিতি প্ৰদান কৰিলে সমষ্টি পুনৰ নিৰ্ধাৰণে বুলি শাসক দলক সমৰ্থন কৰা লোকে, বিশ্লেষকে আৰু শাসক দলে বিভিন্ন সময়ত ক'ব বিচাৰে। গতিকে তেনেস্থলত আৰু এটা প্ৰাসংগিক প্ৰশ্ন, AIUDFৰ বেলি মাৰ যাব নেকি এইবাৰ? বিভিন্নজনে সেই প্ৰশ্ন উত্থাপন কৰিছে, বিশেষকৈ ধুবুৰীৰ পৰিসংখ্যালৈ চাই বহুতে সেই বিশ্লেষণো বিভিন্নজনে কৰিব বিচাৰিছে। ধুবুৰী, মই কৈছোঁ, এই ধুবুৰীত মূল যুঁজখন ৰকিবুল হুছেইন, কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু AIUDFৰ মাজত হৈছে। আৰু এইবাৰ বহুতে ক'ব বিচাৰিছে AIUDFৰ বেলি মাৰ যাব, বদৰুদ্দিন আজমলৰ বেলি মাৰ যাব, কাৰণ এইবাৰ পূৰ্ববংগীয় মুছলমানসকল আকৰ্ষিত হৈছে কংগ্ৰেছৰ প্ৰতি। যদিহে ফৰ দ্য চেক অফ আৰ্গুমেণ্ট, যুক্তিৰ খাতিৰত ধৰি ল'লোঁ AIUDF বা বদৰুদ্দিন আজমল পৰাজিত হ'ল আৰু ৰকিবুল হুছেইন ধুবুৰীত জয়ী হ'ল, যি ধুবুৰীত 85% সংখ্যালঘু লোক, তেনেস্থলত পূৰ্ববংগীয় লোকসকল যদি কংগ্ৰেছলৈ আকৰ্ষিত হয়, যি কংগ্ৰেছে এইবাৰ AIUDFৰ প্ৰভাৱৰ পৰা নিজকে মুক্ত কৰালে, আকৰ্ষিত হয়, স্বাভাৱিকতে কৰ্মীৰ সৈতে নেতাও আহিব, কৰ্মীও আহিব আৰু নেতাও আহিব। তেনেস্থলত অনাগত সময়ত AIUDF নোহোৱা হ'লে কংগ্ৰেছ এটা পূৰ্ববংগীয় লোকৰ দললৈ ৰূপান্তৰ হৈ পৰিব নেকি, এনেধৰণৰ বিশ্লেষণৰ অৱকাশ আছে। যি কংগ্ৰেছে এইবাৰ নিৰ্বাচনত নিজকে বদৰুদ্দিন আজমলৰ দলটোৰ প্ৰভাৱৰ পৰা মুক্ত কৰিলে, সেইটো কংগ্ৰেছেই বদৰুদ্দিন আজমলৰ যদি বেলিমাৰ যায়, AIUDFৰ যদি বেলিমাৰ যায় এইবাৰৰ নিৰ্বাচনত, তে সেই কংগ্ৰেছেই পূৰ্ববংগীয় লোকসকলৰ দললৈ ৰূপান্তৰ হ'ব নেকি, এনেবোৰ প্ৰশ্নৰ অৱকাশ আছে। কিন্তু এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত উত্থাপিত হৈছে।
এই যে আমি বিশ্লেষণ আগবঢ়ালো পরিসংখ্যার দৃষ্টিৰে বিশ্লেষণ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি আমাক জনাব মতামত কি আমাক জনাব উৎকণ্ঠাৰ অবসান ঘটিব চাৰি জুন তাৰিখে সকলো আমাৰ সন্মুখত স্পষ্ট হ'ব বিভিন্নজনে বিভিন্ন বিশ্লেষণ এই মুহূৰ্তত আগবঢ়াইছে ছবিখন দুখৰ কোনে সেই হাঁহি মাৰিব এই মুহূৰ্তত কোৱাটো জটিল হৈ পৰিছে কিন্তু সকলো কথা আমি গম পাম চাৰি জুন তাৰিখে কিন্তু তাৰ আগতে এইবোৰ এইসমূহ বিশ্লেষণৰ কিন্তু অৱকাশৰ সৃষ্টি হৈছে আপোনালোকে মন্তব্য কৰিব আমাৰ সৈতে সংযুক্ত হ'ব আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত সংযুক্ত হৈ মন্তব্য কৰিব আৰু পৰৱৰ্তী সময়ত নিৰ্বাচন সম্বন্ধীয় ফলাফল সম্বন্ধীয় কেনেধৰণৰ বিশ্লেষণ আমাৰ পৰা বিচাৰে জনাব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি নিৰ্বাচনৰ প্ৰতিটো খা খবৰৰ কাৰণে চাই থাকিব নিউজ18